যিহেতু দুধনৈ মহাবিদ্যালয়ৰ পঞ্চাছ বছৰ অসম্পূৰ্ণ হল স্থাপিত হোৱাটো ইয়াতে পঞ্চাছটা পতাকা উত্তোলন কৰা হৈছে। গাইজ এইটো দুধনৈ কলেজৰ লগো, ইয়াৰ পৰা গোটেই মঞ্চখন ভালকৈ দেখা পায়। অৱসৰপ্ৰাপ্ত অধ্যাপক অধ্যাপিকা, প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু বৰ্তমান অধ্যয়নৰত ছাত্ৰ ছাত্ৰীৰ সমাৰোহলৈ সকলোকে স্বাগতম জনাইছোঁ। এই অনুষ্ঠানৰ আৰম্ভণি কৰিবলৈ সোণালী জয়ন্তী বৰ্ষ উদযাপন সমিতিৰ সাংস্কৃতিক উপসমিতিয়ে মহাবিদ্যালয়ত অধ্যয়নৰত এশগৰাকী ছাত্ৰ ছাত্ৰীৰ কণ্ঠত মহাবিদ্যালয়ৰ সংগীত পৰিৱেশন কৰিবলৈ প্ৰস্তুত কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ গীতত্ব বিজ্ঞান বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডক্টৰ বীৰেঞ্চি কুমাৰ মেধি ছাৰৰ কথা আৰু আমাৰ মহাবিদ্যালয়ৰ বিজ্ঞান বিভাগৰ মুৰব্বী অধ্যাপক শ্ৰদ্ধাৰ হৰগোবিন্দ ডেকা ছাৰৰ সুৰৰ এই গীতটি পৰিৱেশন কৰিবলৈ later. Oh,
moments later. Guys, if you restaurant, you can roll over the dish. What is it? What is it? Taste it. What is it? I am a student. Bye bye. Love you guys.